হিমাচী চাওক অম্বুবাচী মেলাৰ আজি শেষৰটো দিন আৰু বাইছ জুনৰ পৰা অনুষ্ঠিত হোৱা যি অম্বুবাচী মেলা পাঁচদিনীয়াকৈ এইবাৰো অনুষ্ঠিত কৰা হৈছিল আৰু আজি হৈছে শেষৰটো দিন আৰু এই মুহূৰ্ততো হিমাচী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা বহিঃৰাজ বহিৰাজ্যৰ পৰা বা বহিঃৰাষ্ট্ৰৰ পৰা যিসকল ভক্ত আহিছে কামাখ্যা ধামত তেওঁলোকক এই মুহূৰ্তত লানি নিচিগা ভিৰ তেওঁলোকে দেৱীৰ ৰাখি গ্ৰহণ কৰিবলৈ এইধৰণে ৰাতিপুৱাৰ পৰাই তেওঁলোকে শাৰী পাতি থিয় হৈছে আৰু এই যিটো ভিৰ দেখিছে এই ভিৰটো কেৱল মাত্ৰ এটা কাষতেই নহয় মন্দিৰৰ চৌপাশে এই ধৰণেই ভিৰ আৰু এতিয়াও বহু হাজাৰ হাজাৰ ভক্ত এতিয়াও আচলতে তেওঁলোকে দীঘলীয়া শাৰী পাতি তেওঁলোকে ৰৈ আছে দেৱীৰ তেওঁলোকে দৰ্শন কৰিবলৈ কাৰণ আজি নিশা নিবৃত্তিৰ লগে লগে যিহেতু আজি ৰাতিপুৱা নৃত্য পূজা সম্পন্ন কৰিয়েই মন্দিৰৰ যি পূজা পাৰ্বণ সেই পূজা পাৰ্বণ ইতিমধ্যেই আৰম্ভ হৈ গৈছে আৰু ধূপ ধূপ দ্বীপ নৈবদ্য লৈ দেৱীক সন্তুষ্ট কৰিবলৈ এইধৰণেই ভক্তসকল ওলাই আহিছে মই অকণমান গোটেই যিটো পৰিৱেশ সেই পৰিৱেশটো মই সতীৰ্থ মই অমিত চেনক অনুৰোধ জনাইছোঁ পৰিৱেশটো অকণমান দেখুৱাবলৈ কিন্তু যথেষ্ট দীঘলীয়া ভিৰ আৰু যথেষ্ট বহু সময় ধৰি এই ভক্তসকলে তেওঁলোকে শাৰী পাতি থিয় হৈছে তেওঁলোকে এবাৰ হ'লেও দেৱীৰ তেওঁলোকে যাতে আশীষ গ্ৰহণ কৰিব পাৰে দেৱীৰ শ্ৰীচৰণত গৈ তেওঁলোকে যাতে দেৱী নিজৰ বাবে পৰিয়ালৰ মংগলৰ বাবে যাতে তেওঁলোকে প্ৰাৰ্থনা কৰিব পাৰে তাৰ বাবেই তেওঁলোকে এইধৰণে ৰাতিপুৱাৰ পৰা এইধৰণে দীঘলীয়া শাৰীত তেওঁলোক থিয় হৈছে মই অকণমান আগুৱাই যাবলৈ চেষ্টা কৰোঁ আৰু লোক যোগছে সত্যি অকমান কথা পাতিবলৈ চেষ্টা করছো কিন্তু এই মুহূর্তে ধামৰ ধামর যবেশ আজি নিবৃত্তির লগে এই ভক্ত ভক্তসকলৰ ভিড় হয়েছে আর বিগত চারিটা দিনে আমি পৰা পরিবেশ দেখাবল চেষ্টা করছিল লাখ লাখ ভক্তর সমাগম হয়েছিল আর আজিও এই ধরনের দেবীর আশি গ্রহণ করবো দেবীক সাক্ষাৎ করবলে এই ধরনের ভক্তসকল আহিছে আৰু যথেষ্ট এটা ভিৰ যথেষ্ট দীঘলীয়া শাৰী আৰু এই দীঘলীয়া শাৰীৰে এইধৰণেই ভক্তসকল আহিছে মই অমিত শ্বাহক অনুৰোধ জনাইছোঁ যিসকল লোক আহিছে তেওঁলোকৰ সৈতে যদি পাৰ সম্ভৱ হয় অকণমান তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু যথেষ্ট এটা আধ্যাত্মিক পৰিৱেশ আৰু বিগত দিনকেইটাত যিহেতু পূজা পাৰ্বণ অনুষ্ঠিত হোৱা নাছিল কামাখ্যাৰ যি মূল দুৱাৰ সেই মূল দুৱাৰ যিহেতু বন্ধ আছিল আৰু আজিৰ পৰা কামাখ্যাৰ মূৰ দুৱাৰ দুৱাৰ যি খোল খাই গৈছে আৰু তাৰ লগে লগেই এইধৰণেই যিসকল ভক্ত আহিছে ভিন্ন প্ৰান্তৰ পৰা যিসকল ভক্ত আহিছে দৰ্শনাৰ্থীসকল আহিছে তেওঁলোকে ধূপ দ্বীপ নৈবদ্য এইধৰণে হাতত লৈ দেৱীক তেওঁলোকে সন্তুষ্ট কৰিবলৈ আগবাঢ়ি গৈছে আৰু এয়া কামাখ্যাৰ মূল যিটো প্ৰৱেশ দুৱাৰ সেই মূল প্ৰৱেশ দুৱাৰত যথেষ্ট দীঘলীয়া শাৰী কিন্তু তাৰ কাষৰ যিসমূহ দুৱাৰ আছে তাৰ কাষৰ প্ৰৱেশ দুৱাৰ এই মুহূৰ্তত খুলি দিয়া হোৱা নাই আমি অসমত থাকি ভিন্ন ভিন্ন প্ৰান্তৰ পৰা মানুহ আহিছে বহুত গৌৰৱৰ কথা ইণ্ডিয়াৰ বাহিৰৰ পৰা মানুহ আহিছে কিন্তু যি ইয়াত যি পৰিস্থিতি অতি দুৰ্ভাগ্যজনক আমি প্ৰত্যেক মন্ত্ৰী বৈষ্ণদেৱীত লাখ লাখ দুই লাখ মানুহ ডেইলি দৰ্শন কৰে ইয়াত সঠিক ব্যস্ত হ'লে এদিনত বহুত মানুহ ব্যস্ত কৰিব পাৰিব কিন্তু মানুহক মিছগাইড কৰা হৈছে যিজন গৈছে গেট কোনটো সঁচাকৈ কোনো কৈ নিদিয়ে সেই মানুহবিলাক এটা বাচ্ছালৈ বুঢ়া মানুহ বুঢ়ী মানুহ ইমান কষ্ট পাই আছে সেইটো চাগে হ'ব নালাগে এটা ধৰ্ম আস্থালৈ অসুবিধা হৈছে আপোনালোকৰ কিছু বহুত অসুবিধা মানুহ আপুনি বৰ্তেক মানুহ সুধো শুনক সোধক চব মানুহে ক'ব কিন্তু এইটো হ'ব নালাগে যথেষ্ট অসুবিধাও হোৱা বুলি তেওঁলোকে কৈছে আৰু ৰাতিপুৱাৰ ভাগতো সেই দৃশ্য আমি দেখিছিলোঁ যে যথেষ্ট লোকৰ কিছু অসুবিধাও হৈছিলে কাৰণ যথেষ্ট দীঘলীয়া শাৰী আৰু এইবাৰ জিলা প্ৰশাসনৰ তৰফৰ পৰা যিধৰণে কিছু ব্যৱস্থা কৰিব লগা হৈছিল যান জটকে হওকে বা যিসকল দৰ্শনাৰ্থীয়ে তেওঁলোকে নিবৃত্তিৰ দিনটোত দেৱীৰ আশীষ গ্ৰহণ কৰিবলৈ আহিব সেই লোকসকলৰ কাৰণে যি ধৰণে আচলতে ব্যৱস্থা কৰিব লগা হৈছিল তাত ক'ৰবাত নহয় ক'ৰবাত কিছু সুৰঙা ৰৈ গ'ল যাৰ বাবে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'ল বহিৰাজ্যৰ পৰা যিসকল ভক্ত আহিছিল তেওঁলোকে যথেষ্ট অসুবিধাৰ সন্মুখীন হোৱা বুলি ইতিমধ্যে কেমেৰাসমূহ উৎখাইছে আৰু এই মুহূৰ্তত এই যিসকল ভক্ত আছে এই ভক্তসকলে দীঘলীয়া শাৰী তেওঁলোকে আছে গতিকে এতিয়াও তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিব পৰা নাই আৰু এইধৰণেই তেওঁলোকে শাৰী পাতি থিয় হৈছে আনহাতে আন আন যিসকল ভক্ত আছে ভক্তসকল তেওঁলোকে সেই ভক্তসকলে দেখিছে তেওঁলোক ইতিমধ্যে আৰম্ভ হৈছে মই অমিত শ্বাহক অকণমান

আৰু এইধৰণে বহুলোকে ভিতৰলৈ সোমাব পৰা নাই হিমা যিসকল লোকে ভিতৰলৈ সোমাব পৰা নাই তেওঁলোকে বাহিৰৰ পৰাই মাৰ তেওঁলোকে আশীষ গ্ৰহণ কৰিছে বাহিৰৰ পৰাই তেখেতে মাৰ শ্ৰীচৰণত মংগলৰ অৰ্থে তেওঁলোকে কামনা কৰিছে কিন্তু যথেষ্টখিনি ভিৰ এতিয়াও হৈছে যথেষ্ট বাহিৰৰ যিসমূহ লোক আছে তেওঁলোকে ৰাতিপুৱা দুই বজাৰ পৰা দুই তিনি বজাৰ পৰা তেওঁলোকে যথেষ্ট দীঘলীয়া শাৰীত তেওঁলোক আছে গতিকে তেওঁলোকে কাহ আছে আহি আপোনালোক গুৱাহাটীৰে দেৱী দৰ্শন হল নে দেৱী দৰ্শন আমি কৰিব পৰা নাই পৰা নাই অ মানে বহুত দেৰি কৰি আহিলো আৰু দৰ্শন কৰা নহব মংগলদৈ আহিছো দেৱী দৰ্শন কৰা নহবীশগড় ছত্তিশগড় দৰ্শন जाने को जगह ही नहीं मिल रहा है कहाँ से जाना है पता ही नहीं चल रहा है चल रहा है आपका सरकार सहयोगी नहीं कर रहा है आचा, आचा, हाँ, बहुत प्रॉब्लम हो रहा है बहुत प्रॉब्लम है अच्छा तो रस्तो अकुबिधा होसे एय ढोने तेन लगे कइसे जथेस्थ अकुबिधा होसे आरो जे हकल लोक तेन लोग आखीसे एबार प्राय एकांखय एय কথা केदी कइसे जथेस्थ लोकर एबार কিছু অসুবিধাৰ সন্মুখীন তেওঁলোক হৈছে কিন্তু তাৰপাছতো যিমানখিনি পাৰে মন্দিৰ পৰিচালনা সমিতিৰ যিসমূহ সুৰক্ষা কৰ্মী আছে স্কাউট গাইডকে আদি কৰি তেওঁলোকৰ যিখিনি সুৰক্ষা কৰ্মী আছে সেই সুৰক্ষা কৰ্মীয়ে তেওঁলোকৰ নিজৰ দায়িত্ব পালন কৰিছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত এইবাৰ জিলা প্ৰশাসন তৰফৰ পৰা যিধৰণে ব্যৱস্থা কৰিব লাগিছিল সেইধৰণেই ব্যৱস্থা কৰা নহ'ল যাৰ বাবে যিসকল লোক আহিছিল তেওঁলোকৰ কিছু তেওঁলোকৰ অসুবিধাৰ সৃষ্টি হ'ল মই অমিত চেনক অকণমান আহিবলৈ অনুৰোধ জনাইছোঁ আৰু আন যিসকল ভক্ত আছে हे भक्त हकल हो तो कोमन কথা পাদিবলৈ চেষ্টা কৰিছো कहां चाहिँ হৈ হ আপদ महाराष्ट्र नासिक से आए नासिक से आए माँ का दर्शन हो गया दर्शन हो गया बहुत अच्छा लगा बहुत बढ़िया लगा है प्रशासन का व्यवस्था भी ठीक है बहुत अच्छा लगा मनोकामना हमारी मनोकामना पूरी हो गई मनोकामना पूरी हो गई हां अंदे आप कहा? মংগলৰ কাৰণে কামনা কৰিছে শুৱালকুছিৰ পৰা আহিছো শুৱালকুছিৰ পৰা আহিছে শুৱালকুছিৰ পৰা আহিছে আন আন যিসকল লোক আছে তেওঁলোকে বহি ৰাজ্যৰ পৰাও আহিছে আকৌ কাহে মহাৰাষ্ট্ৰ নাচিক আচ্ছা अभी परसों वापस आने वाले हैं हम परसों वापस आने, आने वाले हैं के की आपको आखिर बोली कोई से इतने बंदे आरो एड होने आ प्रति को रखी आप लोग क्या कर पाएं आ, आ कोलकाता से आया कोलकाता से हाँ, हाँ। लगा अभी। बहुत अच्छा हर साल आते हैं हम लोग ऊर्जा हाँ। है बहुत एनर्जी भी मिलता है माँ का और सब कुछ भी ठीक ठाक है इधर एडमिनिस्ट्रेशन भी अच्छा है सब ठीक ठाक है আৰু এয়া দেখুৱাইছোঁ এইধৰণেই কামাখ্যা ধামৰ যিটো পৰিৱেশ দেখিছে যিসকল লোক আহিছে তেওঁলোকে যথেষ্টখিনি ভক্তই তেওঁলোকে দেৱীৰ দৰ্শন কৰিছে কিন্তু একাংশ ভক্ত এতিয়াও তেওঁলোকে দেৱীৰ দৰ্শন কৰিব পৰা নাই যদিও এইধৰণেই মন্দিৰৰ স্পৰ্শত মন্দিৰৰ এইধৰণেই মাটি স্পৰ্শ কৰিয়ে তেওঁলোকে সেই যিটো বিশ্বাস বা সেই যিটো তেওঁলোকৰ মনত থকা যিটো সদ্ভাৱ সেই সদভাৱেৰে তেওঁলোকে দেৱীক প্ৰাৰ্থনা জনাইছে আৰু মই অকণমান ওপৰলৈ যাবলৈ চেষ্টা কৰোঁ আৰু ইয়াৰ যিসকল ভক্ত আছে আপোনালোকে কি হ'ব দেৱীৰ দৰ্শন কৰিব পাৰিলেনে দেৱী দৰ্শন হোৱা নাই আজি আহিলো নিবৃত্তিৰ কাৰণে দুৱাৰ যিহেতু খুলিছে আৰু হয়তো কাইলৈ দৰ্শন কৰিম আজি আহিছো মনটো ভাল লাগিছে ইয়াত ভক্তৰ সমাগমটো দেখি ভাল লাগিছে খালী অলপ বিশৃংখল পৰিৱেশ হৈছে কিন্তু ভাল ঠিক আছে যথেষ্ট এই ধৰণে কিছু বিশৃংখল পৰিৱেশৰ সৃষ্টি হৈছে যদিও সেইধৰণেই অম্বুবাচী মেলা আয়োজন কৰা হৈছে আৰু অমিত চেনক মই অনুৰোধ জনাইছোঁ গোটেই দৃশ্যটো যদি চাই শিৱাশ্ৰী গম পাব যে যিসকল লোক আহিছে তেওঁলোকে কিন্তু আগবাঢ়িব পৰা নাই তেওঁলোকে যথেষ্ট পিছ পৰি আছে তেওঁলোকে মাৰ দৰ্শনৰ কাৰণে তেওঁলোকে যথেষ্টখিনি সময় তেওঁলোকে অপেক্ষা কৰিব লাগিব কিন্তু ভক্তিয়ে যিহেতু শক্তি দিয়ে গতিকে সেই শক্তিৰেই এই ভক্তসকল তেওঁলোকে আগবাঢ়িব গৈছে যদি সম্ভৱ হয় অকণমান সেই দৃশ্য দেখুৱাইছোঁ এইধৰণেই দীঘলীয়া শাৰী আৰু এই যিটো জেনেৰেল শাৰী আমি সচৰাচৰ কামাখ্যাত আহিলে যিসকল লোকে তেওঁলোকে দৰ্শন কৰিবলৈ আহে

তেওঁলোকক ভক্তিয়ে তেওঁলোকক শক্তি দিব তেওঁলোকক যথেষ্টখিনি দিছে যাৰ বাবে তেওঁলোকে এইধৰণে দীঘলীয়া শাৰী পাতি যথেষ্ট দীঘলীয়া শাৰী আৰু দীঘলীয়া শাৰীয়ে তেওঁলোকে কৈছে কালি নিশা আঠ বজাৰ পৰা এই ধৰণৰ শাৰী ৰাতিপুৱাৰ ভাগৰ পৰা শাৰী এতিয়াও মূল যিটো পথ পাণ্ডু পৰ্টোৰ যিটো পথ আৰু কামাখ্যা উঠি অহা যিটো পথ এই দুটা পথত এতিয়াও যথেষ্ট লোকৰ সমাগম হৈছে সেই দুটা পথত ভক্তসকল আহিছে যথেষ্ট সংখ্যক ওলাই গৈছোঁ আৰু আজি যিসকল লোক বহিঃৰাজ্যৰ পৰা আহিছে তেওঁলোক আজি এই স্থানৰ পৰা তেওঁলোক পৰিত্যাগ কৰিব আৰু অহা বৰ্ষতো তেওঁলোকে এইধৰণে আহিব যিসকল বাবা সন্য়াসী প্ৰতি বছৰে তেওঁলোকে শক্তিৰ আৰাধনা কৰিবলৈ আহে দেৱীৰ আৰাধনা কৰিবলৈ তেওঁলোকে মা কামাখ্যা ধামলৈ আহে আৰু প্ৰতি বছৰৰ দৰে এইবাৰো তেওঁলোকে আহিছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ